আজি পৰিয়ালটোৱে কান্দিছে। স্বামী কৰ্মসন্ধানত গৈছিল বহিৰাজ্যলৈ, তাৰ পাছতে আহিল ভয়ানক ফোন কলটো। মুখ্যমন্ত্ৰী দেউতাক উভতাই আনি দিয়ক। মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই এটা ক'ব খুজিছোঁ যে মোৰ দেউতাক আনি দিব লাগে। কি হৈছে তোমাৰ দেউতা? মোৰ দেউতাৰ প্ৰেচাৰ ষ্ট্ৰক হৈ হস্পিটেলত আছে। কোন হস্পিটেলত আছে? কেৰেলা। ঘৰুৱা অভাৱ অনাটন দূৰ কৰাৰ উদ্দেশ্যে গৈছিল বহিৰাজ্যলৈ। এপ্ৰিল মাহত কেৰেলালৈ গৈ এটা ব্যক্তিগত প্ৰতিষ্ঠানত যোগদানো কৰিছিল মৰাণ খোৱাং হালধিবাৰীৰ 1 নং আহোম গাঁৱৰ নিবাসী ইন্দ্ৰেশ্বৰ আহোম। আৰম্ভ কৰিছিল কৰ্মজীৱন, দূৰ কৰিছিল ঘৰখনৰ এটা এটাকৈ অভাৱ। কিন্তু হঠাতে কেৰেলাৰ পৰা আহিল সেই ভয়ানক ফোন কলটো। 6 আগষ্টত হঠাৎ উচ্চ ৰক্তচাপত আক্ৰান্ত হৈ কেৰেলাতে গুৰুতৰভাৱে অসুস্থ হৈ পৰে ইন্দ্ৰেশ্বৰ আহোম। ফোন কলটো পোৱাৰ পিছতে যেন সৰব ভাগি পৰিল ইন্দ্ৰেশ্বৰ পৰিয়ালত। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে অসুস্থ ব্যক্তিজনক ঘৰলৈ আনিব পৰা নাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কাটৰ অনুৰোধ পত্নীৰ। তেওঁ কেৰেলাত আছিলেগৈ, তেওঁ প্ৰাইভেটৰ কাম কৰি আছিলে, সেনেকুৱাতে প্ৰেচাৰ ষ্ট্ৰক হৈ গ'ল। এতিয়া তেওঁক ঘৰলৈ আনি দিয়াটো বিচাৰিছোঁ। তাত চিকিৎসা কৰি আছে কিন্তু ঘৰলৈ আনি দিয়ে জনাওঁ মন্ত্ৰী, মুখ্যমন্ত্ৰী ডাঙৰীয়া, সেইটোৱে মই বিচাৰিছোঁ। আমি একেবাৰে দুখীয়া মানুহ নহয়, ছাৰহঁতে যেন সকলোৱে সহায় কৰি আনি দিয়ে জনাওঁ, এয়া মোৰ প্ৰাৰ্থনা, সকলোকে কৈছোঁ। এই বিষয়ে স্থানীয় যিজন বিধায়ক তেখেতক অৱগত কৰিছেনে? তেওঁৰ ওচৰলৈ গৈছিলোঁ, তেওঁ ক'লে তেওঁ যিমান পাৰে সিমান সহায় কৰিম বুলি কৈছে, তেওঁ সহায় কৰিব। স্বাস্থ্য কেনেকুৱা? তাৰ স্বাস্থ্য একেবাৰে সংকটজনক, তেওঁ মানে এতিয়া আছে নাই ভগৱানেহে জানিব। তেওঁ এতিয়া ডক্টৰেও হেৰি কৰি দিয়া নাই যে এনেকুৱা হৈছে। ভেণ্টিলেশ্যনত ৰাখিছে? ভেণ্টিলেশ্যনত ৰাখিছে। কেতিয়া গৈছিল ঘৰৰ পৰা? ঘৰৰ পৰা এপ্ৰিল মাহতে গৈছিলে ইন্দ্ৰেশ্বৰ আহোম। বেমাৰত যোৱা দেওবাৰৰ পৰা পৰি আছে আকৌ। বৰ্তমান সংকটজনক অৱস্থাত কেৰেলাৰ কনৌৰ জিলাৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ইন্দ্ৰেশ্বৰ আহোম। আনহাতে দুটি সন্তানৰ পিতৃ ইন্দ্ৰেশ্বৰ আহোমক ঘৰলৈ আনি দিয়াৰ বাবে গাঁওবাসীয়ে মুখ্যমন্ত্ৰীক আহ্বান জনাইছে। মুখ্যমন্ত্ৰী মহোদয়, আমাৰ এটাই অনুৰোধ, আমাৰ খোৱাং ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ খোৱাং হালধিবাৰী আহোম গাঁও 1 নং আহোম গাঁৱৰ নিবাসী শ্ৰী ইন্দ্ৰেশ্বৰ আহোমে কেৰেলা কানৈ ডিষ্ট্ৰিক্টত কৰ্মৰত হৈ আছিলেগৈ। হঠাৎ তেখেত যোৱা দেওবাৰে প্ৰেচাৰ ষ্ট্ৰক হৈ এতিয়া এখন ব্যক্তিগত নাৰ্ছিংহোমত ভৰ্তি হৈ আছে। তেখেতৰ ঘৰখনৰ আৰ্থিকভাৱে একেবাৰে শোচনীয়, গতিকে যিকোনো প্ৰকাৰে তেখেত কেনেধৰণে আছে আমি এতিয়া দেখাও নাই, নাজানো। যিকোনো প্ৰকাৰে আমাৰ ইয়ালৈ যেন অনা ব্যৱস্থা কৰি দিয়ে মুখ্যমন্ত্ৰী মহোদয়লৈ এটাই আহ্বান। তেখেতলোকৰ ঘৰখন একেবাৰে দুৰ্বল, গতিকে আমাৰ সকলোৱে গোটেই গাঁৱত যিমান আছে ওচৰ চুবুৰীয়া সকলোৱে আহ্বান জনাইছে আপুনি যাতে আমাৰ যিকোনো প্ৰকাৰে মানুহজন ঘৰলৈ উভতাই আনে। কাৰণ তেখেতৰ 2টি সন্তান আছে, এজন দেউতাক আছে, তেখেতৰ একেবাৰে অৱস্থা বেয়া, সেইবাবেইতো তেখেতে বাহিৰত এইবিলাক কাম কৰিবলৈ আগবাঢ়ি গৈছিলে। এতিয়া তেওঁৰ ঘৰখন একেবাৰে হাত ভৰি ছিগা অৱস্থা হৈ পৰিলে, গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা আহ্বান বাৰে বাৰে জনাইছোঁ, আপুনি আমাৰ সেই ইন্দ্ৰেশ্বৰ আহোমক যাতে এই ঘৰখনলৈ পুনৰ ঘূৰাই আনিবলৈ ব্যৱস্থা এটা কৰি দিয়ে, সেয়ে আমাৰ অনুৰোধ। মৰাণৰ পৰা প্ৰণৱ ডেকাবৰুৱাৰ ৰিপৰ্ট।